প্রিয়াঙ্কা বুধবাৰে কেন্দ্রীয় মন্ত্রীসভার সম্প্রসারণের পূর্ণ সম্ভাবনা নতুনক 20 জন মন্ত্রী অন্তর্ভুক্ত করা হব পাৰে কেন্দ্রীয় মন্ত্রীসভাত 75 পৰা 81 জনীয়া হব পাৰে মন্ত্রীসভাত ইতিমধ্যে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রায় চূড়ান্ত করেছে নতুন মন্ত্রীর তালিকা মন্ত্রীসভাত অন্তর্ভুক্ত হওয়া প্রায় নিশ্চিত হয়েছে অসমৰ প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল বিজেপি মিত্রদল জে ডি ইউ এলজেপিৰ সদস্য অন্তর্ভুক্ত হব মন্ত্রীসভাত বর্তমান কেবাগৰাকী মন্ত্রীয়ে অতিরিক্ত দপ্তর সম্ভালি আছে আর এই অতিরিক্ত দপ্তর সমূহ দিয়া হব নতুন মন্ত্রীসকল সর্বানন্দ সোণোৱালৰ উপৰিও মন্ত্রীসভাত অন্তর্ভুক্ত হওয়ার সম্ভাবনা আছে সুশীল মোদী জ্যোতিরাদিত্য সিন্ধিয়া জামিয়াং শ্বেরিং অনুপ্রিয়া প্যাটেল অন্যতম নির্বাচনমুখী উত্তর প্রদেশের পর তিনিজনকে মন্ত্রীসভাত অন্তর্ভুক্ত করার সম্ভাবনা আছে বিহারের সুশীল মোদীকে ধরে তিনিজনক স্থান দিব মন্ত্রীসভাত জে ডি ইউর আর সি পি সিং আর এল জে পির পশুপতি পরশক মন্ত্রীসভাত অন্তর্ভুক্ত করা হব বলে জানিপরা গেছে মধ্যপ্রদেশের পর জ্যোতিরাদিত্য সিন্ধিয়া আর রাকেশ সিংক দিয়া হব স্থান মহারাষ্ট্র পশ্চিমবঙ্গ রাজস্থান জম্মু কাশ্মীর উড়িষ্যার প্রতিনিধিও অন্তর্ভুক্ত হব সম্প্রসারিত মন্ত্রীসভাত উল্লেখ যে দ্বিতীয় কার্যকালত প্রথমবারের মন্ত্রীসভা সম্প্রসারণের প্রস্তুত করা হয়েছে প্রধানমন্ত্রী নরেন্দ্র মোদীর বুধবার অথবা শুক্রবারে মন্ত্রীসভা সম্প্রসারণ হলে কেবাটাও গুরুত্বপূর্ণ দপ্তর কর্তন করা হব বর্তমান মন্ত্রী প্রকাশ জাভেদকার পীয়ূষ গোয়েল ধর্মেন্দ্র প্রধান নীতিন গাডকারী হর্ষবর্ধন নরেন্দ্র সিং তোমার রবি শঙ্কর প্রসাদ স্মৃতি ইরানীর পর চৰম অনিশ্চয়তা নামি আহিছে ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ঠিকাভিত্তিক প্ৰবক্তাৰ জীৱনলৈ 1 জুলাইৰ পৰা বিভিন্ন বিভাগত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকক অব্যাহতি দিছে চাকৰি পৰা বিশ্ববিদ্যালয়খনৰ আচাৰ্য তথা ৰাজ্যপালৰ নিৰ্দেশনাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰসংগ ঠিকাভিত্তিক শিক্ষকক অব্যাহতি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিৰূপ প্ৰতিক্ৰিয়া রাজ্যপালের নির্দেশক লৈ নারাজ উপাচার্য অচল হব বহু বিভাগের শিক্ষাদান যায় সরকারে বছরত 1 লাখ নিবনাক চাকরি দিয়ার প্রতিশ্রুতি দিছে সে সময় চরম অনিশ্চয়তা নামি আহিছে ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ের চুক্তিভিত্তিক শিক্ষকর জীবনলৈ ইতিমধ্যে 1 জুলাইর বিভিন্ন বিভাগত কর্মরত এই সকল ঠিকাভিত্তিক শিক্ষকক চাকরির পর অব্যাহতি দিয়া হয়েছে বিশ্ববিদ্যালয়খনৰ আচাৰ্য তথা ৰাজ্যপাল জগদীশ মুখীয়ে দিয়া নিৰ্দেশ মৰ্মে উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকয়ে অব্যাহতি দিবলৈ বাধ্য হয় শিক্ষকসকলক মাননীয় চেঞ্চেলৰৰ যিখিনি পৰামৰ্শ সেইখিনি মই অস্বীকাৰ কৰিব খোজা নাই সেইমৰ্মে আমি 30 জুনত যিসকল কণ্ট্ৰেকচুৱেল লেভেলত আছিল তেখেতসকলৰ আমি নিযুক্তি বন্ধ কৰিবলৈ বাধ্য হৈছোঁ রাজ্যপালের সিদ্ধান্তক ল সন্তুষ্ট নহয় স্বয়ং উপাচার্য এই সকল শিক্ষক তথা প্রবক্তাক অব্যাহতি দিলে কেবাটাও বিভাগত সৃষ্টি হব অচলাবস্থার এই বিভাগ কেটা হল আইন সাংবাদিকতা আর গণমাধ্যম বিএড এমএড ইন্টিগ্রেটেড কমার্স অন্যতম ল কলেজ যেহেতু ইয়াতে এলএলবি কোর্সবিল হয় তাতে ইন্টিগ্রেট কোর্স হয়েছে এটা 5 ইয়ার্স তাতে শিক্ষক সংখ্যা খুবই কম জার্নালিজম এন্ড মাস কমিউনিকেশনের মাত্র দুজনেই শিক্ষক রেগুলার শিক্ষক খুবই ইম্পর্টেন্ট ডিপার্টমেন্ট আমার বিএড কোর্স এটা আছে এমএড কোর্স এটা আছে এমএড কোর্সও আমার যথেষ্ট ছাত্রছাত্রী আছে তেখেতসকলের পিছরখিনি রিজাল্টও খুবই ভাল কিন্তু তাতো কন্ট্রাকচুয়াল বেসিস অ্যাপয়েন্টমেন্ট আছে তেখেতসকলে কাম করে তেনেকে ইন্টিগ্রেটেড কমার্সর যে ছাত্রছাত্রী উলাইছে খুবই ভাল ছাত্রছাত্রী উলাইছে গতি মূলত এই ডিপার্টমেন্টখিনি কিন্তু যথেষ্ট ফেস করব যদি আমি এই ব্যবস্থাটা ঠিক কিবা একটা ধরনের অল্টারনেটিভ যদি আমি উলিয়াব নোৱাৰো যি সময়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিভাগসমূহত খালী পদত নিযুক্তি দিব লাগিছিল সেই সময়ত আচাৰ্যৰ এনে সিদ্ধান্তত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া বৰ্তমান বিশ্ববিদ্যালয়খনত খালী হৈ আছে 150 শতাধিক প্ৰবক্তা অধ্যাপকৰ পদ 20 বছৰ ধৰি অধ্যাপক নিযুক্তি হোৱা নাই বহু বিভাগত 100 প্ৰবক্তা পদ পূৰণৰ বাবে বিজ্ঞাপন দিয়াৰ পিছতো এই পৰ্যন্ত সম্পন্ন হোৱা নাই নিযুক্তি প্ৰক্ৰিয়া ফলত ঠিকাভিত্তিক প্রবক্তারে বিভাগসমূহ চলাই আছে বিশ্ববিদ্যালয় কর্তৃপক্ষ যে প্রায় 20 বছর 25 বছর ধরে কিছু পোস্ট খালি আছে
ঠিক মই যেতিয়া বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে দায়িত্ব লোৱাৰ পিছতেই প্ৰায় 110টা পোষ্টৰ আমি এডভাৰ্টাইজমেণ্ট কৰিছোঁ। যিহেতু লকডাউনৰ কাৰণে আমি অলৰেডি কিছু পোষ্টৰ ইণ্টাৰভিউ হৈ পেলাই আমি এপইণ্টমেণ্ট দিছোঁ আৰু প্ৰচেছটো এতিয়া আমি আকৌ অহা সপ্তাহৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। কিন্তু যিহেতু লকডাউন আৰু বিভিন্ন সময়ত বেলেগ বেলেগ ধৰণে পদ্ধতিৰে ইউনিভাৰ্চিটিখন বন্ধেই হৈ আছে। এতিয়া প্ৰশ্ন হয়, খালী পদত পূৰ্ণকালীন আৰু স্থায়ী অধ্যাপক নিযুক্তি দিব নোৱাৰা আচাৰ্যই কি যুক্তিত বৰ্খাস্ত কৰিব বিচাৰিছে প্ৰায় 40জন ঠিকাভিত্তিক শিক্ষকক? আচাৰ্যৰ এই নিৰ্দেশৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ কেইবাটাও বিভাগত এতিয়া পাঠদানৰ ক্ষেত্ৰত আহিব চৰম অচলাৱস্থা। গভীৰ সংকটত পৰিব শিক্ষাৰ্থীসকল। মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজ্যত বন্যহস্তিৰ জনাঞ্চল গমনে শংকিত কৰি তুলিছে ৰাইজক। ঠায়ে ঠায়ে খাদ্যৰ সন্ধানত জংঘলৰ পৰা ওলাই অহা বনৰীয়া হাতীজাকে ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে তহিলং কৰিছে খেতি বাতিও। ইপিনে বন বিভাগৰ নিৰ্বিকাৰ ভূমিকাক লৈ ক্ষুব্ধ হৈ পৰিছে ভুক্তভোগী জনতা। হাতী মানুহৰ সংঘাত, কুম্ভকৰ্ণ নিদ্ৰাত বন বিভাগ, নিদ্ৰাহৰণ ৰাইজৰ ক্ষোভ, ব্যতিক্ৰমী প্ৰচেষ্টা হাতী বন্ধুৰ। ৰাজ্যত ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে। এইবাৰৰ স্থান গোৱালপাৰাৰ লক্ষীপুৰ। খাদ্যৰ সন্ধানত মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা হাতীৰ এটা বৃহৎ জাকে সন্ত্ৰাস চলালে লক্ষীপুৰৰ বান্দৰ মাথাত। অঞ্চলটোৰ খেতি বাতি তহিলং কৰাৰ লগতে লণ্ডভণ্ড কৰিলে প্ৰায় 20টা পৰিয়ালৰ বাসগৃহ। বিগত এটা সপ্তাহ ধৰি হাতীৰ জাকটোৱে অঞ্চলটোত সন্ত্ৰাসৰ সৃষ্টি কৰাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। সম্প্ৰতি বনৰীয়া হাতীৰ জাকটোৱে টোপনি হৰিছে গাঁওবাসীৰ। কিন্তু এই পৰ্যন্ত হাতীৰ জাকটোক খেদি পঠিয়াবলৈ সক্ষম নোহোৱাত বন বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে স্থানীয় ৰাইজে। সন্ধিয়াবাজত আহিছে, ইয়াতে থাকি পেলাই গছ গছনি যিমান আছিল ধ্বংস কৰি পেলালে, খালে গছৰ ফল ফল যি আছিল তাকো খালে। এইখিনিতো গল গলে, ঘৰত সোমাল, ঘৰ ভাঙিলে, ঘৰৰ ভঁৰালৰ ধান খালে, ঘৰ দুৱাৰ ভাঙি তহিলং কৰি পেলালে, মানে এনেকুৱা অৱস্থা কৰিলে কোনো আমি মানে নিৰুপায় হৈ গৈছো। ইপিনে চিৰাঙৰ ভাৰত ভূটান সীমান্তত আঘাতপ্ৰাপ্ত হাতীৰ চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ নকৰাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা আঘাতপ্ৰাপ্ত হাতীটো আশ্ৰয় লৈছিল কুকলং ৰেঞ্জৰ অন্তৰ্গত ৰাঙিজৰা গাঁৱত। কিন্তু বন বিভাগৰ লোকে আঘাতপ্ৰাপ্ত হাতীটোক চিকিৎসা কৰাৰ সলনি জেচিবিৰ সহায়ত বলপূৰ্বক খেদি পঠিয়াইছিল জংঘললৈ। বন বিভাগৰ এনে কাৰ্যত ক্ষুব্ধ হৈ পৰিছে স্থানীয় জনতা। বস্তুটো এনেকৈ আছে, সি মানে খাৰা হ'বই নাপাৰিছিল। তেতিয়া ৰাইজে এনেকৈ কাঠল চাঠল কলা চলা খুৱাই পেলাই এতিয়া ইমান অল্প ঘূৰিব পৰা হৈছে, বহুত যথেষ্ট তাৰ কাৰণে। এতিয়া যদি বৰ্তমান যদি সেইটো বস্তুটো ট্ৰিটমেণ্ট পায়, এতিয়া বহুত এই বস্তুটো আহি যায় আৰু কি। আনহাতে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে যি সময়ত বন বিভাগে চকু মুদাৰ কুলিৰ ভাও ধৰিছে, সেই সময়তে চামগুৰিত ওলাই আহিছে হাতী বন্ধু নামৰ এটা সংস্থা। বৰমপুৰ সমষ্টিৰ হাতীগলি ৰংহাং গাঁৱৰ কাষতে লাগি থকা হস্তীদণ্ডী তথা পাহাৰত হাতীক খাদ্য যোগান ধৰিব পৰাকৈ সংস্থাটোৱে ৰোপণ কৰিছে বিভিন্ন উদ্ভিদ। স্থানীয় ৰাইজৰ সহযোগত হাতী বন্ধুৱে হাতত লোৱা এই সামগ্ৰিক পৰিকল্পনাৰ নেতৃত্ব বহন কৰিছে চাপানালাৰ প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ দুলু বৰাৰ লগতে তেওঁৰ পত্নী মেঘনা ময়ূৰ হাজৰিকাই। 400 বিঘা ঘাঁহ খেতি আৰু 200 বিঘা ধান খেতি কৰা হৈছে হাতী খাদ্য হিচাপে। আৰু হাতীৰ হেবিট, এইটো আচলতে এটা টকলা পাহাৰ আছিলে য'ত আমি এতিয়া ঘাঁহ ৰোপণ কৰিছোঁ। আৰু এতিয়া সম্পূৰ্ণ গোটেই পাহাৰ, টকলা পাহাৰটো এটা ডিফাৰেণ্ট ষ্টেজলৈ লৈ যোৱা হৈছে। হাতীৰ হেবিটেট কৰি দিয়া হৈছে, বনাই দিয়া হৈছে। এতিয়া 3 বছৰৰ পৰা কৰি আছোঁ আমি। দুলু মেঘনাহঁতৰ অক্লান্ত পৰিশ্ৰম তথা ত্যাগৰ বাবে এতিয়া অঞ্চলটোত ক্ৰমাৎ কমিছে বন্যহস্তিৰ উপদ্ৰৱ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰতি দুবছৰৰ মূৰে মূৰে বদলি কৰা হ'ব প্ৰতিখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া। কিছুদিন পূৰ্বে ৰাজ্যৰ 193জন ভাৰপ্ৰাপ্ত বিষয়াক ৰদ বদল কৰাৰ পিছত আজি এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কলাক্ষেত্ৰত আজি পুৱাৰে পৰা ৰাজ্যৰ ভাৰপ্ৰাপ্ত বিষয়াসকলৰ সৈতে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰী। এই বৈঠকত মুখ্যমন্ত্ৰীয়ে ভাৰপ্ৰাপ্ত বিষয়াসকলক অপৰাধীৰ বিৰুদ্ধে অধিক তৎপৰ হ'বলৈ নিৰ্দেশ দিয়াৰ লগতে আইনে দিয়া অধিকাৰ সাব্যস্ত কৰি পলাব খোজা অপৰাধীক ভৰিত গুলীচালনা কৰিবলৈও নিৰ্দেশ দিয়ে। এতিয়াৰ পৰা DGP আৰু SPয়ে আলোচনা কৰি ভাৰপ্ৰাপ্ত বিষয়াক বদলি কৰিব পাৰিব বুলিও সভাত জনায় মুখ্যমন্ত্ৰীয়ে। বৈঠকত আৰক্ষী সঞ্চালক প্ৰধান, গৃহ সচিবকে ধৰি কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত থাকে।
প্রতি ছমাহৰ মূৰে মূৰে অসীসকলৰ লগত এখন আমাৰ কনফাৰেন্স অনুষ্ঠিত হ'ব, য'ত আমি পুলিচিং ব্যৱস্থাটোক যাতে ক্ৰিমিনেলে ভয় কৰে আৰু সৰ্বসাধাৰণ মানুহে যাতে পুলিচক নিজৰ বন্ধু বুলি ভাবিব পাৰে এই মতলৈ আমি যাতে আগবাঢ়ি যাব পাৰোঁ। আজি আমাৰ যি অসীসকলৰ কনফাৰেন্স হৈছিল তাতে আমি ক্লিয়াৰলি কৈছোঁ যে ছোৱালী বা নাৰীৰ ওপৰত যোনে হাত দিব, ৰেপ হ'ব, মলেষ্টেশ্যন হ'ব, তাত আমাৰ নীতি জিৰ' টলাৰেঞ্চ হ'ব। অসীসকলে আইনৰ গণ্ডীৰ ভিতৰত কঠোৰতৰ পৰা কঠোৰতম তেওঁলোকে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। মাৰ্ডাৰ, ড্ৰাগছ, আৰ্মছ কেছ এইবিলাকৰ ক্ষেত্ৰত যাতে ছমাহৰ ভিতৰত আমি যেতিয়া নেক্সট টাইম আহিম আনলেছ কমপ্লিকেটেড কেছ। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাক লৈ লৰা ধেমালি খেলিছে ৰাজ্য চৰকাৰে। এই অভিযোগৰ লগতে গৰু চিণ্ডিকেটক লৈও উত্থাপন কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। ইপিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মাজত শীতল যুঁজ চলি থকা বুলিও কটাক্ষ কৰে সাংসদ গৌৰৱ গগৈয়ে। পৰীক্ষাক লৈ লৰা ধেমালি বিজেপি চৰকাৰৰ, বিপৰীত ভাষ্য মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ, গৰু চিণ্ডিকেটক লৈও প্ৰশ্ন কংগ্ৰেছৰ, মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা অনুষ্ঠিতকৰণক লৈ লৰা ধেমালি খেলিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ বিপৰীত কথাই প্ৰমাণ কৰিছে চৰকাৰৰ অৰাজকতা। এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। যে এই চৰকাৰখনে এটা অৰাজক পৰিস্থিতিৰ নিজেই সৃষ্টি কৰিছে, এটা অৰাজক পৰিস্থিতিৰ নিজেই পৰিচয় দিছে। কাৰণ আজি শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী দুই মেৰুত অৱস্থান কৰিছে। শিক্ষামন্ত্ৰী এটা ঘোষণা কৰিছে, আনহাতেদি মুখ্যমন্ত্ৰীয়ে তাক নস্বাত কৰি নাকচ কৰি সম্পূৰ্ণভাৱে আকৌ এটা বেলেগ কথা কৈছে। যি কৰে অতি সোনকালে এটা স্পষ্ট সিদ্ধান্ত ল'ব লাগে। আমাৰ ছাত্ৰ ছাত্ৰীসকলক, অভিভাৱকসকলক অনিশ্চয়তাৰ মাজত ৰাখিব নালাগে। এক সংবাদমেলত ৰিপুণ বৰাই অখিল গগৈ সন্দৰ্ভত মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পীযুষ হাজৰিকাই কৰা মন্তব্যৰো তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। যদি ফিটিং কৰি অখিল গগৈয়ে জি এম চি এইচত আছিল তাৰ বাবে জগৰীয়া চৰকাৰ আৰু স্বাস্থ্যমন্ত্ৰী। তাৰমানে মেডিকেল কলেজত ফিটিং হয় তেতিয়া ফিটিং হ'লে কাৰ আণ্ডাৰত হৈছে, কোন চৰকাৰ কাৰ, তেওঁলোকেহে চৰকাৰ। দেখোন আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেখেত মুখ্যমন্ত্ৰী হোৱাৰ আগলৈকে দেখোন স্বাস্থ্যমন্ত্ৰী আছে। গতিকে তেখেতসকলৰ চৰকাৰ, পীযুষ হাজৰিকা ডাঙৰীয়াও মন্ত্ৰী আছিল, স্বাস্থ্য বিভাগৰ তেখেত ষ্টেট মিনিষ্টাৰ আছিল, তেখেত দুজনেই দেখোন জানে তেওঁলোকৰ নাকৰ তলত কেনেকৈ মেডিকেল কলেজত ফিটিং হ'ল। গৰু চিণ্ডিকেটক লৈ এক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰে ৰিপুণ বৰাই। মুখ্যমন্ত্ৰীয়ে কৈছিল ৰাজ্যত মাহে চলে হাজাৰ কোটি টকীয়া গৰু চিণ্ডিকেট। ৰিপুণ বৰাৰ প্ৰশ্ন, কেতিয়াৰ পৰা চলিছে গৰু চিণ্ডিকেট? দুই মেৰ পিছতহে চলিছে নেকি গৰু চিণ্ডিকেট? বিগত পাঁচ বছৰেও চলি আছিল নেকি গৰু চিণ্ডিকেট? আমাৰ প্ৰশ্ন হ'ল যে এই গুপ চিণ্ডিকেট, এই ড্ৰাগছ মাফিয়া, এই গোটেই কামবিলাক, এই ঘটনাবিলাক যোৱা পাঁচটা বছৰত চলি আছিল, তেতিয়া আজি যে পুলিচে গম পালে ক'ত ড্ৰাগছ আছে, কাৰ ঘৰত আছে, কোনটো ড্ৰাগছ মাফিয়া, কোনটো গৰু চিণ্ডিকেট, এইবিলাক যে এটা এটাকৈ বাছি পুলিচে ধৰিব পাৰিব, ঠাই বিশেষে যে পুলিচে এনকাউণ্টাৰো কৰিব পাৰিছে, তেতিয়া পুলিচৰ হাতত এই তথ্যবিলাক নাছিল নেকি? এই পাঁচ বছৰত পুলিচৰ হাতত এই তথ্যবিলাক নাছিল নেকি? আজি ক'ৰ পৰা পালে পুলিচে? সোণোৱাল চৰকাৰৰ দিনত সংঘটিত হোৱা এই চিণ্ডিকেট আৰক্ষীয়ে কিয় বন্ধ কৰা নাছিল বুলি প্ৰশ্ন কৰে কংগ্ৰেছৰ সভাপতিজনে। ইফালে সাংসদ গৌৰৱ গগৈ সৰব হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। দিনটোত এবাৰ টিভিত নোলালে মুখ্যমন্ত্ৰী সন্তুষ্ট নহয় বুলি কটাক্ষ কৰে গৌৰৱ গগৈয়ে। কামত মনোযোগ দিবলৈ চৰকাৰক আহ্বান সাংসদজনৰ। হেবিট হৈ গৈছে যে মই কিমানবাৰ টিভিত ওলাব পাৰোঁ,
মুখ্যমন্ত্রী যেটা প্রতিদিন যেটা টিভিত ওলাই তো সন্তুষ্ট নয়, সেই কারণে শিক্ষামন্ত্রীও একটা কথা বলে বেলেগে সেই কথাটা কাটি নিজের কথাখিনি কর। এই কারণে মানে বিনম্রভাবে এখন সরকারক আহ্বান জানাইছো যে হেডলাইন পিছত দৌড়বলে বন্ধ কর। সদায় যে আপনার মুখখন টিভি চেনেল ওলাব লাগে এই গুরুত্বপূর্ণ নয়, মানুষও আজি কষ্ট পাইছে, করোনার বাবে কষ্ট পাইছে, আর করোনার প্রভাবটা আজি সমাজের প্রত্যেক বর্গ উপর পড়েছে, আজি ছাত্র সমাজের উপর পড়েছে। কামত গুরুত্ব দিও, কথাটা অল্প কম করক, এয়া হল মূল বিনম্রভাবে। বর্তমান এতিয়ার মুখ্যমন্ত্রী আর আগর মুখ্যমন্ত্রীর মাজত শীতল যুদ্ধ চলি আছে বলে তাৎপর্যপূর্ণ মন্তব্য করে গৌরবে। সর্বানন্দ সোণোৱাল দিল্লি গলেই পিছর দিনাই হিমন্ত বিশ্ব শর্মা দিল্লিলৈ যায় বলেও কটাক্ষ করে সাংসদজনে। বর্তমান মুখ্যমন্ত্রী প্রাক্তন মুখ্যমন্ত্রীর মাজত একটা শীতল যুদ্ধ চলি আছে আমি সকলে জানো। প্রাক্তন মুখ্যমন্ত্রী দিল্লিলৈ যায়, তার পাঁচ দিনের পিছে পিছে বর্তমান মুখ্যমন্ত্রী দিল্লিলৈ যায়। মানুষখিনি চায় আজি বর্তমানের দিনত শাসন চলা নাই, ক্ষমতা কেন্দ্রিক রাজনীতি চলি আছে, ক্ষমতা লোভী নেতৃত্ব আজি অসমত আছে। এনেদরেই সরকারখনক সোমবারে আক্রমণের লক্ষ্য করে ললে প্রদেশ কংগ্রেসে। সঞ্জয় বরা রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। প্রধানমন্ত্রী নরেন্দ্র মোদী আর পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জির পাছত এবার ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব কুমার দেবলৈ বাংলাদেশের প্রধানমন্ত্রীর উপহার। বন্ধুত্বর চিহ্নস্বরূপে বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনায় পঠাইছে আমর টোপোলা। বাংলাদেশের পর প্রেরণ করা এই উপহারের টোপোলাত আছে উৎকৃষ্টমানের হাড়ি ভাঙা প্রজাতির 300 কেজি আম। আখাউরি তালাচি চকী হয়ে বাংলাদেশের প্রধানমন্ত্রীয়ে প্রেরণ করা উপহার পালেহি আগরতলা। অতি সুস্বাদু আমখিনি মুখ্যমন্ত্রী বিপ্লব দেবক দিবলৈ সাজু হয়েছে আগরতলাত নিয়োজিত সহকারী উচ্চ আয়ুক্তগৰাকী। আমাদের বাংলাদেশের মাননীয় প্রধানমন্ত্রী শেখ হাসিনার পক্ষ থেকে শুভেচ্ছা উপহার হিসেবে মৌসুমি ফল আম 300 কেজি আম আজকে ত্রিপুরার মাননীয় মুখ্যমন্ত্রীর জন্য পাঠানো হয়েছে। তো সেই আম আমরা এখন এখানে গ্রহণ করছি, করে আমরা যথাযথভাবে এটি মাননীয় মুখ্যমন্ত্রীর বরাবর পৌঁছে দেব। আমরা আশা করছি এই উপহার আমাদের মধ্যেকার সম্প্রীতি আরও বৃদ্ধি করবে। রংপুর জেলাতেই শুধুমাত্র উৎপন্ন হয় এবং এটা স্বাদ গন্ধ এটা এটাকে একটা বিশেষত্ব দিয়েছে। গোয়ালপাড়া কৃষ্ণা কৃষি পামত কঠিয়া হিসা পর্ব। 41 হেক্টর ভূমিত কঠিয়া সিঁচি দুধনৈর বিধায়ক যাদব স্বর্গীয়ারিয়ে মুক্তি করলে কৃষি বিভাগের বিশেষ আঁচনি। বানত ক্ষতিগ্রস্ত কৃষকক সকাহ দিবল রাষ্ট্রীয় কৃষি বিকাশ যোজনার অধীনত প্রদান করা হয়েছে উন্নত মানের কঠিয়া। খেতিয়কর উপর বিধায়ক দুধনৈর বিধায়কে সিঁচিলে কঠিয়া, কৃষকক সকাহ দিবল অভিলাষী আঁচনি। পিন্ধনত পেন্ট শার্ট, ডিঙিত গামোচা আর হাতত ধানর বিধান। আহার মহিয়া বোকাময় পথারত এতিয়া এনেদরে নামিছে দুধনৈর বিধায়ক যাদব স্বর্গীয়ারী। কৃষকর সমানে সমানে বোকাত নামি কঠিয়া সিঁচি চমক দিলে এইগৰাকী বিধায়কে। কৃষ্ণাই কৃষিপামত 41.5 হেক্টর ভূমিত কঠিয়া সিঁচিলে বিধায়ক আর কৃষি বিষয়ায়। রাষ্ট্রীয় কৃষি বিকাশ যোজনার অধীনত বানত ক্ষতিগ্রস্ত কৃষকক সকাহ দিবল কৃষি বিভাগে হাতত লৈছে এই অভিলাষী আঁচনি। পথাৰত নামাটো এইটো একেবাৰে অস্বাভাৱিক নহয়, স্বাভাৱিক, কিয়নো মই দুখীয়া এটা কৃষকৰ ফেমিলিৰ পৰা, ঘৰতো কৃষি কাৰ্যৰ লগত জড়িত আৰু সৰুৰে পৰাই এনে পথাৰত আমি নামিছিলোঁ। আৰু এইটোৰ কাৰণে মই ভাবোঁ এই অনুষ্ঠানৰ লগত আজি বহুদিনৰ মূৰত মানে খেতিপথাৰত নামিছোঁ, কঠিয়া পাৰিলোঁ, মই বহুত সুখী আৰু আনন্দিত হৈছোঁ। ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনৰ এই আঁচনিখনৰ শুভাৰম্ভ কৰে বিধায়ক যাদৱ স্বৰ্গীয়াৰীয়ে। কঠিয়া সিঁচা পৰ্বত বিধায়কক সংগ দিলে জিলাখনৰ একাংশ কৃষি বিষয়া তথা কৰ্মচাৰীয়ে। গোৱালপাৰাৰ লগতে বানত ক্ষতিগ্ৰস্ত অন্য জিলাৰ কৃষককো প্ৰদান কৰা হ'ব এই সুবিধা। কৃষকৰ সুবিধাৰ্থে কৃষি বিভাগে যোগান ধৰিছে উন্নত মানৰ কঠিয়া। 10-15 দিন পানীৰ তলত থাকিলেও এই কঠিয়াসমূহ নষ্ট নহয় বুলি দাবী কৃষি বিষয়াৰ। ইয়াতে 41.5
হেক্টর মাটি আর 900 হেক্টর মাটি আমি কভার করব পাই। বানপানীত এই কমেও 10-15 দিন লৈকে এই পানির মানে তলত থাকিলে একো নষ্ট নহয়, ইমান দিন হি সহ্য করে থাকিব পারে। এইখিনি এইটু ভেরাইটি আমি যেটু করেছো বাহাদুর সাবন, তো এইটু ভেরাইটি এইটু বিশেষত্ব আছে। কিন্তু প্রশ্ন হল কৃষি বিভাগে যোগান ধরা কঠিয়ারে সুফল পাবনে? বানত ক্ষতিগ্রস্ত কৃষকে নে ধানের সলনি পটান ওলাই পানিত হান অচরা অবস্থা হব, বানে ধোয়াই নেওয়া কৃষকর হেয়া সময়তে লক্ষণীয় হব। দুধনৈর পর অরূপ নাথ, নিউজ 18, অসম নর্থ ইস্ট। আর আছে খবর, কিন্তু তার আগতে লব লাগবে।